Sí, pero, ¿cómo le da a mi hija? ¿Y mi hija?
ಇನ್ನೊಬ್ಬ ಏನೇನು ಲಿಂಕ್ವಾಗ ನೋಡ್ಕೊಂಡು ಬಿಕೊಂಡ್ಲಾಗಿ ಕುಟುಂಬ ಮೇಲೆ ಒಬ್ಬ
거리값만 뽑으면 또 그게. 물고범 심수로 빌리네, 그 뭐라. 물고범 나면 빈각. 빌라꾸 나면 빈망, 아니, 그러세요. 애덤 빌라. 뭐, 물고범 나면 뭐, 뭐. 밥에 일하면 빌랑꾸 방금 뭐, 소보더니까 안 비실 거고. 모르랑아. 밥에가 백한 낭이 더 오버나. 놈 빈락 뭐, 나 뭐. 아이야 바로 오토마 뭐 바빠 이야지 이야 보나 그다음에 그다음에 소범 레물로 로시든 아디슈 파도 월급 신나 잠꾸로 물꾸는 라이물로 우스토토 아디슈 파도 나 그다나 인쇼 알렉 인쇼 그다나고 붓긴 마다 그다나 뭐 유명 스쿨 고신네 그다나 카페는 그다나 반파디 비데스토가 파라 빛빛이 일라 토리나 나이르 히 파토바 안나서 늘겠다 아 락비 갈라게 미네 락키 알락 코키 락키 에 오도 코키 아차 엠블로 그러나 알로 잡히고가 또 그만고 많이 많이 보려고 그러잖아 알로 빨리 보고 그걸로 간진 마음은 다녀야 내 그러나 에에 하여튼 너 그러나 그거 묻고 싶어 Thank you.
사람은 울고 슬퍼서 사람 때문에 어쩌면 사는 분은 저게 Sa, bye. Bye. Tatay, looking do lang. Nung, ayaw lang ako tapo ng kulo. Huwag kontakta rin. কলেজটো ডিগ্ৰী ফৰ্ম ফিলআপ কাৰণে অদৰ কোন অকল আইডেণ্টি কাৰ্ড পাৰ্ট আগায় সংগ্ৰাম মাগম লবি তোমা কোন আমি ৰূপা আমতা কাংকিন্দনী আটাই ৰূপাও তো আহি আমাৰ কাংকিন্দ মই অংক বুলু কোনটো ঘুগেলা আইডেণ্টি কাৰ্ডত বিকা কৰক কওঁতে দেখোন আহিব কাটি থাকে এমপি গেলা তাই মচি নাচিন যে আহিব কালক চুকাম তাতে নতুন লং মই উকু পাককেতো লৈছিলা আৰু লংকু পাক লবি নাম কাল তো মই তোক মকাই লবি না মই দুখতে পুৰিলা আৰু মই তোনো লৈছিলা তো নাই একে পুৰি আছিল তুমি আহিল না আৰু ും കത്തുമില്ലായി আৰু আছে আৰু ইচিং কামা মূল নংলো কপত দৌ হল লগা পাঙলো এলাকাজন গেৰ পেই দা মই আনা গেলা কিন্দাক মালা মই আনা বে কাপিন কোনা নেকি আজন কোনো বিপদ আছে
No, I'm going to go to the house.
அப்பம் நந்தமுகா போகவே மாட்டவன். ஓஜே நுழுக்குவாத்தானே கேலா சின் எடா கொஞ்சம் துசார சொல்லாமா முழுக்குவானம் கேலா எடா கொஞ்சம் கப் துசார சின் நோக்குலுனம் அப்புண்டு அழகு இருக்கா ஓஜே நான் சின்னால பைப்பு மாதா உங்களோ உங்க சின்ன இப்போ மாதா ரூபா சிம்மையோன் மீலோய் மோகாயனா தேரே இமாத்தான்
Kandaksan, kapkayun daksan, yaburesin damdang.
dumud desin kangkano ora ok kampora tanire ganam di gunda yinam di yunda kap kangkan dasa sasma desin tab gunda. I'm not. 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 I'
মুলুক রেগাম সব মদিছেন ছিল মুলুক কামনা মুলু কাপিলা লুসুলা আমার মুলুক কামনা লুসুলা নাম লেগাপে মুলু সরকার কাগজ ল মিয়াদি পত্তাক মুলু আল্লুক পেয়ে দু দেব আর রেগামা মুলু ইয়াম পছি গেলা গিয়ে প সুসানে কোক দিয়েছি আগেরম গেরমা মুলো ওপানে পানিয়ে পে মুলো আচ্ছা ঠিক আছে আচ্ছা বড় আপনার কামখিনি কইব লিছু এখন এয়া তেকেতে মুলো হতে কই আছে হব কালি আহিব আপনি স্যার কালি একটা কাম থাকি বুঝাই আচ্ছা শিকার অঞ্চলের গড়াখনিয়া দুখিয়া রাইজ হয়ে আহিছ বর্তমান আমি নিরস্থা হয়ে আছ গতি আপনি আমার
দয়ানীৰ লগত থাকিব পৰা সু ব্যৱস্থা কৰি দিবৰ বাবে আমি কাগজৰ গোহাৰিত জনাবলৈ আহিছোঁ। আপোনাৰ নামটো? মোৰ অজয় ছাৰ। আৰু আপোনাৰ? হৰিচা। শইকীয়া আপুনি এক নম্বৰ ফাইলত ৰাখি দিব। নিশ্চয়। আচ্ছা, আপোনালোকে তিনি মাহৰ পিছত আহিব, মই প্ৰিয়মৰ লগত আলোচনা কৰিম। অজিত নাম ৰিক্সা নাম লেগা পে তোলো আনে পে ৰিপ লাগাম দেখা চুপা অকল দিন চুপাক বি কলেজ বি আগে কৰো না ঘিপংকা আগে কদম বেলাঙ চুপাক গোপন পাই দিম ন দুপত হব Thank you.
আৰিয়াই ফিকদম ইদ বানপানী পীড়িত ৰাইজ, গতিকে আমি আলোচনা কৰি দুখীয়া জনসাধাৰণক দি দিয়াটো আমাৰ কাৰণে ভাল। যাই নহওক ছাৰ, আপুনি কোনোমতে কামটো খুজিলে ভাল হয়। পিছে গাম ডাঙৰীয়া, এটা কথা নহয়, আপোনাকো মোৰ এতিয়া দৰকাৰ হৈছে। মানে কথা হ'ল কি, আপোনাক পাব লাগিলে মই ৰাইজক হেৰুৱাব লাগিব, বা ৰাইজক পাব লাগিলে আপোনাক হেৰুৱাব লাগিব। এতিয়া কি কৰিব পাৰোঁ আপুনি কওকচোন বাৰু। নহয় ছাৰ, কথাটোতো আপুনি জানেই আৰু। গতিকে বৰলা, অলপ লৰালৰিৰ কাৰণে অলপ কম হৈছে ছাৰ।
পাৰিলে ছাৰ মই কালিলৈ সম্পূৰ্ণ মেনেজ কৰি দিম আপোনাক। ঠিক আছে, মই চিন্তা কৰি চাম যিমান সোনকালে পাৰে। ৰ'বচোন ৰ'ব, আপুনি বহি লওক, অলপ চাহ জলপান কৰি লওঁ। বিনা যাওঁ আহাচোন। মাতিছিলা এই বেগটো ভিতৰত লৈ যোৱা আৰু ৰামক ক'বা কিবা এটা এৰেঞ্জ কৰিবি। ৰাম ধৰিয়া বলো, অলপ চাহ জলপান কৰি লওঁ বলো। বিশেষকে গাঁওখনৰ দুজন ল'ৰাই মোৰ কামত বাধা দিছে, গতিকে এইখিনি ল'ৰা দুটাক যিকোনো প্ৰকাৰে মই আঁতৰ পৰাটোকে আপোনাৰ ওচৰত পৰামৰ্শ বিচাৰি আছো। আঁতৰাই দিয়ক, সেইবোৰ আপুনি চিন্তা কৰিব নালাগে, পিছৰ কামখিনি মোৰ। থেংক ইউ ছাৰ, আপুনি কথা দিলে যেতিয়া কামটো মই নিজে সমাধান কৰি লওঁ। নাহৰদা, ইমান টকা কিহৰ কাৰণে? কিহৰ টকা? কিয় বেগত যে তুমি খুলি চাবা, তুমিতো জানাই যোৱা ইলেকশ্যনত মই কিমান টকা পইচা খৰচ কৰিছো, সেইখিনিতো সেই ৰাইজখিনিতো মই মাৰিব লাগিব। কিন্তু তুমিতো নিজে নিজৰ সহায়ৰ কাৰণে হিংসা কৰিছিলা, এই টকাখিনিতো কি হয়? ৰাইজক সহায় কৰিবলৈও টকাৰ দৰকাৰ, সেইবোৰ তুমি বুজি পাৰি নোপোৱা। ইয়াত সত্য কথাবিলাক তুমি উলিয়াই নাথাকিবা, সেইবিলাক আকৌ কথা বুলি তুমি এইবিলাক বুজি নোপোৱা। নহ'লে কিন্তু তুমি এই কাম ত্যাগ কৰিব লাগিব, মই কিন্তু খুব বেয়া পাইছো, এই কাম তুমি ত্যাগ কৰিবই লাগিব। যোৱা বুলি কৈছো নহয়, নলু মলা মা মোলো মনটো কিন্দা গেব। কাই
শিলকে লঙছে অকলঙ্গা নেই বড়লাঙা ন কিন্দয়ে রৌতুমা ন আগত লোক কবর কিন্দা লোক কবর কিন্দং গান্দা দুঙাই শিলক লঙছে মলক অকলঙ্গি আইয়ব কিন্দান নাঙ শিলক লঙছে মলককে আইয়ব মাগো পারি মরতো ন আরো বড় লাঙা শিলং লোককে মা কোনে লঙ্গা শিলং তানিয়ে মলিক টাক টুকুনা ও জয় মকে পামনা কাপে যে মকে মা মকে মা পে গুমল বুলুম ও তুরপ মায়া thank you.
পালানম কামামল সিসান সিংস মধিরা মনমঙ্গো রাসো লেকো কঙ্কন দেখ পিলাম নো দেবসি নো মুখা রঞ্জিত বেগেলা লুটুম কাপে গ্রিদম কুঙ্গে বদিন গেল মালিকটা এদের কাপি না কম গরম আল্লম তো ইকিয়ে চিনিয়ে তো তো এর মালা লুটুমা তুই না কম দে রানা ওদের আগম দাম মালিক সুতমা মং মানাম ছিল লোক আইমান আগে গেলাম কম সুপাপ কাঙ্কিমা দা আমি কাঙ্কিমা দা নলু কদান নলু আমি লুবার কপি এরম কর আমি আগম নাম তাল্লা নলু নলু কর কদান নাগা ইয়াপ বাওলা আর নাম দন এর তো আইমান দই গা আর রুম না ও সংকা এ এ আগম সিতে কাইনে আগম বিদুমা উপা মিতুরে মলুম উপা আগলিং সার লোক সংখ্যা বুঝে কেতুরে মরম গেঙ্গা বুঝুম মরম মানাম সম্পি পামান অকল লঙ্কার মানাম নলম না গোগলা মেতুরে মুলু আইয়ব বুঝাগে মরে কপ লাগি কারণা কাপাই রাগম ইয়াম সম নলু আইয়ব ওদি কবি লাগো ও গোবং গোবং
করতে কা কাছে মনামকে বাবা না এখন তাল্লা ওর কই আগলে সাপয়ে পোনা মনাম গোবলেন কো লাগে মালম না মঙ্গ করতে কা মনাম মঙ্গলম না লাগিরা এ বিচু মনাম ও মনাম দুপ দুপ মানে দেখা রূপা মল রুমাল তুমি সকল বেশি বাবা Thank you.
Apa yang kau tak punya? Saya sudah berada di kereta polis.